নমস্কাৰ বন্ধু বান্ধৱী সকল মাতা নতুন ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই বনাম আপোনালোকৰ আগত ব্ৰেড পকোৰাৰ এটা ইভিনিং স্নেকৰ ৰেচিপি আৰু তাৰ বাবে মই ব্ৰেড লৈছোঁ 4.5 পিচ বইল আলু লগতে বেচন 1 কাপ লৈছোঁ লগতে পিঁয়াজ জলকীয়া আদা আৰু বিলাহী এটা মই কুটি লৈছোঁ লগতে এফালে নিমখ হালধি ৰেড চিলি পাউডাৰ আৰু জিৰা পাউডাৰ লৈছোঁ আৰু প্ৰথমে মই ব্ৰেড পকোৰাৰ ফিলিংটো বনাবৰ বাবে প্ৰথমে ৰিফাইন তেল কেৰাহী এখনত দি লৈছোঁ আৰু তাৰপিছতে মই কাটি লোৱা পিঁয়াজ আদা জলকীয়াখিনি মই অলপ সময় ভাজি ল'ম আৰু তাৰপিছতে অলপ সময় ভজা হোৱাৰ পিছতে এইটো মিডিয়াম ফ্লেমতে বনাব আপোনালোকে আৰু এতিয়া মই বিলাহীখিনি দি দিম আৰু বিলাহীখিনি দিয়াৰ পিছতে মই ইয়াতে নিমখ দি দিম জোখ অনুযায়ী মই 2টা বইল আলু লৈছিলোঁ মিডিয়াম চাইজৰ সেই হিচাপত মই নিমখ দিছোঁ আৰু তাৰ লগতে মই ইয়াতে হালধি পাউডাৰ ৰেড চিলি পাউডাৰ আৰু জিৰা পাউডাৰখিনিও দি লৈছোঁ আৰু এইখিনি অলপ মছলাখিনি ভালদৰে অলপ ভাজি ল'ম আৰু ভাজি লোৱাৰ পিছতে বইল আলুখিনি মই দি দিম আৰু বইল আলুখিনি দি দিম মই এতিয়া এইখিনি ভালদৰে ফিলিংছটো অলপ সময় ভজা যাব দিম আৰু মই অলপ টেঙা ভাৱ আনিবৰ বাবে আমচুৰ পাউডাৰ দি দিছোঁ আপোনালোকে নিদিব পাৰে যদি নাই মই এইটো অপশ্যনেল বহুৰি দি দিছোঁ আৰু এয়া মোৰ ফিলিংছখিনি ৰেডি হৈ গ'ল আৰু এইফালে মই বেটাৰ বনাবৰ বাবে বেচনত নিমখ ৰেড চিলি আৰু হালধি পাউডাৰ অলপ দি কিনে বেছি গোটাও নহয় পাতলো নহয় এনেকুৱাকৈ বনাই লৈছোঁ বাটাৰটো আৰু এইফালে ব্ৰেডৰ ওপৰত মই ফিলিংছ বনাই চলি যে সেইখিনি মই এখনৰ ওপৰত লগাই ল'ম যিমানখিনি আপোনালোকে কম বেছি পৰিমাণে আলুৰ ফিলিংছটো লগাই ল'ব পাৰে মই অলপ বেছিকৈ লগাই লৈছোঁ আৰু ফিলিংছটো হোৱাৰ পিছতে আন এখন ব্ৰেড মই তাৰ ওপৰত দি দিম আৰু এতিয়া মই মাজেৰে কাটি ল'ম এয়া এনেকুৱাকৈ মই কাটি লৈছোঁ আৰু আন এখনো মই এনেদৰে কৰিয়ে বনাই ল'ম আৰু এনেদৰে কটা হোৱাৰ পিছতে মই যিটো বাটাৰ বনাইছিলোঁ তাত মই লগাই লৈ কিনে ৰিফাইন তেল গৰম হ'ব দি হাই ফ্লেমতে মই এতিয়া পকোৰাখিনি ভাজিবলৈ দি দিছোঁ আৰু এয়া মোৰ ফাৰ্ষ্ট পকোৰা ৰেডি হৈ গ'ল আৰু এনেকৈয়ে মই বাকীকেইটাও বনাই ল'ম আৰু এয়া মোৰ পকোৰা খাবৰ বাবে ৰেডি হৈ গ'ল আৰু মোৰ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ